নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 10 ফেব্ৰুৱাৰী আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে যিসকল মহিলাই নেকি অৰুণোদয় আঁচনিৰ পইচা পায় তেওঁলোকৰ পইচা আজি 10 তাৰিখৰ দিনাখন বেংকৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰি দিয়া হৈছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে এই ফেব্ৰুৱাৰী মাহত প্ৰায় 39,39,627গৰাকী মহিলাক প্ৰায় 290.82 কোটি টকা ট্ৰান্সফাৰ কৰি দিছে। তো আপোনালোকে বাৰু অৰুণোদয় আঁচনিৰ পইচা পায় নে নাপায় কমেণ্ট এটা কৰি জনাব। আপোনাকো প্ৰত্যেক মাহৰ 10 তাৰিখে পইচাৰ প্ৰয়োজন নেকি? আপুনি যদি প্ৰত্যেক মাহৰ 10 তাৰিখে চৰকাৰৰ পৰা অৰুণোদয় আঁচনিৰ পইচা পাব বিচাৰে তেন্তে আপোনালোকেনো কেনেকৈ সহজভাৱে এপ্লাই কৰিব, মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম কি কি ডকুমেণ্ট লাগিব, কোনে কোনে পাব, কোনে কোনে নাপাব, তাৰ ওপৰতে আজিৰ এই ভিডিঅ'টো। তো মই শ্ৰীপাঞ্জী গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বহুলোকে কমেণ্ট কৰি আছিলে যে দাদা, আমি অৰুণোদয় আঁচনিৰ পইচা এতিয়ালৈকে পোৱা নাই, কেনেকৈনো পাম অৰুণোদয় আঁচনিৰ পইচা, বা মই এপ্লাই অলৰেডি কৰি পেলালোঁ কিন্তু এতিয়ালৈকে অৰুণোদয় আঁচনিৰ পইচা পোৱা নাই, তো কেতিয়াৰে পৰা পাম, ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই জনাব। তো সেইকাৰণে আজিৰ এই ভিডিঅ'টোত এ টু জেড ডিটেইলছত ষ্টেপ বাই ষ্টেপ ভিডিঅ' লৈ আহিছোঁ। প্ৰথম কথা হৈ গ'ল, যিসকলে অৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই কৰিছে কিন্তু এতিয়ালৈকে পোৱা নাই, তো তেওঁলোকে এপ্ৰিল মাহৰ 10 তাৰিখৰ পৰাহে পইচা পাব, তাৰ আগত কিন্তু পইচা নাপায়। গতিকে যিসকলে অলৰেডি এপ্লাই কৰিলে তেওঁলোকে চিন্তা কৰিব নালাগে, তেওঁলোক যদি এপ্ৰুভ হয় তেন্তে এপ্ৰিল মাহৰ 10 তাৰিখৰ পৰা তেওঁলোকে অৰুণোদয় আঁচনিৰ পইচা লাভ কৰিব। এতিয়া যিসকলে নেকি বৰ্তমানলৈকে এপ্লাই কৰা নাই, যিসকলে এপ্লাই কৰিম বুলি ভাবিছে, তেওঁলোকৰ ভিতৰত কোনে কোনে লাভ কৰিব, কোনে কাক কাক কি কি ডকুমেণ্ট লাগিব? অসম চৰকাৰৰ ফালৰ পৰা জনোৱা মতে বিধৱা, বিবাহ বিচ্ছেদ হোৱা মহিলা, অবিবাহিত মহিলা, ঘৰৰ পৰা পৃথকভাৱে থকা মহিলা বা যিকোনো পৰিয়ালৰ বিকলাংগ সদস্য বা দৰিদ্ৰ সীমাৰেখাৰ যিসকল তলৰ মানুহ তেওঁলোকেহে এই পইচা লাভ কৰিব, আৰু লগতে যিসকল নেকি অসমৰ স্থায়ী বাসিন্দা হয় তেওঁলোকেহে পইচা লাভ কৰিব বুলি জনাইছে। তো আপোনালোক যদি আমাৰ অসমৰ স্থায়ী বাসিন্দা নহয়, বেলেগৰ হয়, আমাৰ অসমত কিবা কৰ্মসূত্ৰে আহি আছেহি, তো তেন্তে আপোনালোকে এই পইচাটো নাপাব বুলি কৈছে। আৰু হাজাৰ চেষ্টা কৰিলেও আপোনালোকে অৰুণোদয় আঁচনিৰ পইচা নাপাব পাৰে। ইয়াৰ মেইন কাৰণ হৈছে কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন বান্ধি দিছে অসম চৰকাৰৰ ফালৰ পৰা। অসম চৰকাৰৰ ফালৰ পৰা কৈছে যে যিসকলৰ চৰকাৰী চাকৰিয়াল আছে ঘৰৰ যিকোনো এজন সদস্যৰ, তো তেওঁলোকে নাপাব। যিসকলৰ নেকি 3 বিঘাতকৈ অধিক মাটি আছে তেওঁলোকে নাপাব। যিসকলৰ বছৰি উপাৰ্জন 2 লাখতকৈ বেছি তেওঁলোকে নাপাব। আৰু যিসকলৰ ঘৰত চৰকাৰী চাকৰিয়াল আছে তেওঁলোকেও অৰুণোদয় আঁচনিৰ পইচা নাপাব বুলি কৈছে। এতিয়া কথাটো হৈ গ'ল আপোনালোকক ডকুমেণ্টৰ কি প্ৰয়োজন হ'ব। আপোনালোকৰ যেনিবা বছৰি ইনকম 2 লাখ টকাতকৈ কম, আপোনালোকৰ 4-চকীয়া বাহনো নাই, আপোনালোকে বিধৱা মহিলা বা ঘৰৰ পৰা বিচ্ছেদ হৈ থকা মহিলা, তো কেনেকৈ আপোনালোকে লাভ কৰিব? আপোনালোকৰ দৰিদ্ৰ সীমা ৰেখাৰ যদি আপোনালোকে তলৰ মানুহ, তো পাবৰ কাৰণে আপোনালোকক কি কি ডকুমেণ্ট পাতি লাগিব? প্ৰথমে হৈ গ'ল আপোনালোকক আধাৰ কাৰ্ড লাগিব, দ্বিতীয়তে হৈ গ'ল পান কাৰ্ড লাগিব, 3 নম্বৰতে হৈ গ'ল উপাৰ্জনৰ প্ৰমাণ পত্ৰ, মানে আপোনালোকে ৰেচন কাৰ্ড দিব পাৰে, ঠিকনাৰ প্ৰমাণ পত্ৰ, মানে আপোনালোকে ভোটাৰ কাৰ্ডো দিব পাৰে, ফটো দিব লাগিব, মোবাইল নম্বৰ, বাসস্থানৰ প্ৰমাণপত্ৰ, বাসস্থানৰ প্ৰমাণপত্ৰ হিচাপে আপোনালোকে ভোটাৰ কাৰ্ডখন দিলেও একচেপ্ট হৈ যায়। তৃতীয়তে একেবাৰে শেষতে হৈ গৈছে বেংকৰ পাছবুক, বেংকৰ পাছবুক কিন্তু মাষ্ট বি লাগিবই। তো এই সকলোবোৰ ডকুমেণ্ট যেনিবা আপোনাৰ যোগাৰ আছে, এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব? অসম চৰকাৰৰ ফালৰ পৰা কৈছে যে বৰ্তমানলৈকে অৰুণোদয় আঁচনি অনলাইনৰ জৰিয়তে এপ্লাই কৰিব নোৱাৰি। ইন ফিউচাৰ হয়তো অসম চৰকাৰে অৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে অনলাইনৰ পৰ্টেল উলিয়াব পাৰে, কিন্তু বৰ্তমান অনলাইনৰ জৰিয়তে এপ্লাই কৰিব নোৱাৰি। তো আপোনালোকে যদি পঞ্চায়ত এলেকাৰ মানুহ, মানে গাঁৱৰ মানুহ যদি আপোনালোক, তো তেন্তে আপোনালোকে কি কৰিব, নিজ নিজ পঞ্চায়তত গৈ এখন ফৰ্ম পায় পঞ্চায়তত, সেই ফৰ্মখন পঞ্চায়তৰ পৰা ল'ব পাৰে, নতুবা আপোনালোকে অনলাইনৰ দোকানতো ডাউনলোড কৰি ল'ব পাৰে। তো সেইখন লৈ ভালদৰে ফিলআপ কৰিব, কোনো যাতে ভুল নহয় তেনেকুৱাকৈ ফিলআপ কৰিব, আৰু মই যিকেইটা ডকুমেণ্ট ক'লোঁ সেইকেইটা ডকুমেণ্টসহ আপোনালোকে পঞ্চায়তত গৈ জমা দিব পাৰে। আৰু দ্বিতীয়তে হৈ গ'ল যিসকল নেকি পৌৰসভাৰ মানুহ, যিসকল নেকি টাউনৰ মানুহ, তেওঁলোকে কেনেকৈ এপ্লাই কৰিব? তেওঁলোকে কি কৰিব লাগিব, তেওঁলোকৰ পৌৰসভাৰ অফিচত বা নগৰ কমিটিত গৈ তেওঁলোকে ফৰ্মখন ল'ব লাগিব, ভালকৈ এপ্লাই কৰিব লাগিব। মই যিকেইটা ডকুমেণ্টৰ কথা ক'লোঁ সেইকেইটা ডকুমেণ্ট নি আপোনালোকে তাতে এপ্লাইটো
কৰিব লাগিব এপ্লাই করলে কিন্তু আপোনালোকে পাই না যায় এপ্লাই করার পাছত সার্ভে চলিব নিম্ন পর্যায়ত যেনেকৈ নেকি আপোনালোকৰ গাঁৱৰ ধৰি লওক ওয়ার্ড মেম্বাৰ বা অন্যান্য মানুহৰ হতুৱাই আপোনালোকৰ ঘৰ সার্ভে কৰোৱা হ'ব যে এইজনে পাব লাগে নে নালাগে যেতিয়া নেকি সার্ভে কৰিব সার্ভে কৰাৰ পাছত উপযুক্ত বুলি আপুনি প্ৰমাণিত হ'ব তেতিয়া আপোনালোকে এপ্ৰিল মাহৰ 10 তাৰিখৰ পৰা পইচা লাভ কৰিব গতিকে তাৰ আগত যিমান চিয়ৰ বাখ কৰিলো আপোনালোকে পইচা নাপায় এপ্ৰিলৰ 10 তাৰিখৰ পৰাহে পইচাটো লাভ কৰিব তো বন্ধু বান্ধৱীসকল অৰুণোদয় আঁচনিৰ ওপৰত এইটোৱে হয়তো মোৰ লাষ্ট ভিডিঅ' বেলেগ খবৰ ওলালে জনাম কিন্তু কেনেকৈ এপ্লাই কৰিব পাৰিব এইটোৱে হয়তো লাষ্ট ভিডিঅ' কাৰণ অৰুণোদয় আঁচনিৰ ওপৰত যিমানখিনি কথা জনাব লগা আছিলে সকলোবোৰ কথা এই ভিডিঅ'টোত আপোনালোকক জনাই দিছোঁ গতিকে মই যেনেকৈ ক'লোঁ তেনেকৈ যাওক এপ্লাই কৰক নিশ্চয় আপোনালোকে লাভ কৰিব তো আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা ইনফৰ্মেশ্যন ইমানে আছিলে কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বিদায় মাগিছোঁ ধন্যবাদ জয় অসম